Hello everyone, welcome back to 8 Minute. Aji mu minute vlog to start korisu ratir pora. Aji ami mane program sawale jam Zubin da hebo hekane ami pulao aro mangkho khai ekdom gute kijeni ready hoi lolu. Ya dekhise na ami ready hoi golu itia aro jam aro etia ami tinjoni gut khai eneke jam aro tat goi log homge. Ya ami goi asu. জুবিন দা আহিছিলে দুলিয়াজানৰ বিহু তুলিলৈ মই এবাৰ প্ৰথমবাৰ জুবিন দাৰ প্ৰগ্ৰাম চাইছো একদম পুৰা এক্সাইটেডো আছিল আৰু মানুহৰ ভি সকছন এ আমি বিহু তুলি পালোহি মান এতিয়া বাহিৰত আপোনালোকে যিমান মানুহ দেখিছে ন ভিতৰত তাতকে আৰু দুগুণ বেছি মানুহ ইমান বেছি মানুহ এ আমি পেণ্ডেলৰ ভিতৰত হুমালো আৰু এয়া বহিবলৈতো ছিটটো নাপালোৱে সেইকাৰণে আমি ভাল জেগা এডোখৰ ৰৈ পেলাই চাওঁ বুলি ভাবিলোঁ এইডোখৰতে আমি ৰৈ মেলি গোটেইটো চালোঁ আৰু তাতে আকৌ জিকিয়ে মোক ধৰি লৈছে ক'বলৈ হেৰাই যাম বুলি তাৰপিছত এই মানুহগৰাকী যে দেখিছে এই মানুহগৰাকী মানে পুলিচ হয় তেওঁ একদম পূৰা প্ৰটেক্ট কৰিছে একদম আমাক আৰু কৈছে আৰু চাইডলৈ ভালকৈ থাকা ইয়াত হুলস্থুল হ'ব বুলি এনেদৰে তাৰপিছত চবেই এনেদৰে উকিয়াইছে মই ভাবিলোঁ কি জুবিন দা উঠিলেই বুলি এই উঠা নাই ইনেহে ইহঁতি উকিয়াই আছে এয়া আমি বহুত দেৰি অপেক্ষা কৰি কৰি লাষ্টত আৰু জুবিন দা উঠিলে তাৰপিছত এয়া আৰু জুবিন দা উঠাৰ পিছত আমি গান এনজয় কৰি আছোঁ একদম পূৰা আমি বেছি দেৰি নাচালোঁৱে অলপ দুটা তিনিটামান গানহে চালোঁ তাৰপিছত আহি দেখিছোঁ ওলাই একদম বাহিৰত বহুত বেছিয়ে মানুহ ভিতৰত কি মানুহ বাহিৰত এবাৰ আকৌ বেছিহে মানুহ তাৰপিছত আমি প্ৰগ্ৰেম চাই তিনিজনেই ৰুমলৈ গুচি আহিলোঁ এয়াই আছিল আজি দিনটো ভিডিঅ' যদি চাই ভাল লাগিল লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব